যাক তই অকণমানো গুৰুত্ব দিব খোজা নাই, পত্নীৰ মৰ্যাদা দিব পৰা নাই, সেইজনী বৈষ্ণৱীয়ে তোৰ চাকৰিটোৰ বাবে তোৰ কলেজলৈ গৈছে। তুমি যদি সঁচা কথা কৈছা, তুমি এটা ভিতৰলৈ যোৱা, মই দুপৰীৰ লগত কথা পাতি ফাইনেল কৰিম, তাই ভিতৰলৈ যাবলৈ দিয়া হ'ব নে নহ'ব। সপোনৰ ডেউকা উপভোগ কৰক আজি নিশা 9 বজাত।